হ্যালো বন্ধুসকল, মই নবজিৎ হাজং। আপোনালোকে চাই আছে হাজং লার্নিং কৰণ ইউটিউব চেনেল। মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কাইনমাষ্টাৰ আনএডিট ছেটিংছ। এই ছেটিংছটো যোগেদি আপোনালোকে আপোনালোকৰ মনৰ ভাবৰ ধৰণে এনিমেশ্যন দিব পাৰিব। ধুনীয়া এনিমেশ্যন, আপোনালোকে যেনেকৈ ভাবে তেনেকৈ ধৰণে এনিমেশ্যন ব্যৱহাৰ কৰিব পাৰিব। গতিকে আখৰৰ যিবোৰ ডিজাইন তাত এনিমেশ্যনটো এক্সট্ৰাকৈ আছেই, কিন্তু এই এটা ছেটিংছ আছে। আপোনালোকে কাইনমাষ্টাৰ যিটো চুকত দেখিছে চাবি এটা আছে, সেই চাবিটোনো কি কাম কৰে? সেই চাবিৰ যোগেদি আমি কেনেধৰণে কাম অপাৰেট কৰিব পাৰোঁ, এই চাবিৰ কামৰ বিষয়ে আজি মই আপোনালোকৰ এই ভিডিঅ'টো দেখাবলৈ বিচাৰিছোঁ। যিটো এই চাবি দেখি পাইছে আপোনালোকে চুকত, এই চাবিৰ যোগেদি আপোনালোকে ধুনীয়া মনে ভবাৰ দৰে এনিমেশ্যন দিব পাৰিব। আৰে সময়টো বহুতে ভাবি আছে এই চাবিটো কিহৰ কাৰণে দিছে আৰু চাবিটো কি কামত ইউজ কৰিব পাৰি। গতিকে চাবিটোৰ যোগেদি বহুত কাম ব্যৱহাৰ কৰিব পাৰি, কিন্তু মই এই চাবিটোৰ যোগেদি আজি আপোনালোকক এনিমেশ্যন কেনেকৈ কৰিব পাৰি সেইটো দেখুৱাম। গতিকে বলক তেন্তে বন্ধুসকল, অঁ ৰ'ব এক মিনিট, যদি মোৰ এই চেনেলটোত আপুনি নতুনকৈ আহিছে তেন্তে ভিডিঅ'টো চাই ল'ব, লগতে যদি ভাল লাগে লাইক কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাৰিব। যদি ভাল লাগিছে কৰিয়েই দিয়ক, আৰু ৰৈ থাকিব নালাগে, কৰিয়েই দিয়ক। বাৰু ঠিক আছে, মই ভাবি লৈছোঁ আপুনি মোৰ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিয়েই দিলে। এতিয়া বলক এই চাবিটোৰ বিষয়ে আমি কিছু কথা জানি লওঁ আৰু চাবিটোৰ যোগেদি কেনেকৈ আমি এনিমেশ্যন ব্যৱহাৰ কৰিম সেই কথাটো জানি লওঁ। বলক তেন্তে আমি কাইনমাষ্টাৰ এপ্লিকেশ্যনলৈ প্ৰৱেশ কৰোঁ। এইটো হৈছে মোৰ কাইনমাষ্টাৰ এপ্লিকেশ্যন, এইটো অ'পেন কৰি লওঁ। অ'পেন কৰাৰ পিছত ইয়াত নিউ প্ৰজেক্টত যাওঁ। নিউ প্ৰজেক্টত যোৱাৰ লগে লগে 16:9 ছিলেক্ট কৰি ক্ৰিয়েট কৰি লওঁ। ক্ৰিয়েট কৰাৰ পিছত ইয়াত নিজে নিজে আহিব এনেধৰণৰ, তাৰপিছত ইয়াত ইমেজ এটা লৈ লওঁ। ইমেজটো এক্সাম্পল মই লৈ লওঁ, এইটোকে লৈ লৈছোঁ। তাৰপিছত ইমেজটো অলপ এনেকৈ দীঘলকৈ টানি দিওঁ, বছ 19:21 ছেকেণ্ডত কৈ দিলোঁ, ইমানখিনি টানি দিছোঁ, ইয়াত প্ৰেছ কৰি দিলোঁ, এইটো আহি গ'ল। অহাৰ পিছত এতিয়া এক্সাম্পল মই এতিয়া মোৰ লগটোকে এনিমেশ্যন দি দেখুৱাই দিওঁ। তাৰ বাবে লগটো ল'বৰ বাবে মই যাব লাগিব লেয়াৰত, লেয়াৰত গৈ যাব লাগিব মেডিয়াত। মেডিয়াৰ পৰা মই লগটো ইয়াত থৈ দিছোঁ, ৰিমুভ বিজি থৈ দিয়া আছে। মই ইয়াৰ পৰা এইটো মোৰ লগটো লৈ লৈছোঁ, এইটো লগটো আহি গ'ল, অলপ সৰু কৰি লৈছোঁ। এই চুকৰ পৰা মই ষ্টাৰ্ট কৰি দিম যেনিবা। তাৰপাছত ইয়াক আকৌ পুনৰ কি কৰিব লাগিব, এই বেকগ্ৰাউণ্ডটো যিমান দীঘল সিমানটো দীঘললৈ টানি দিওঁ আকৌ। বছ কৰি দিলোঁ, প্ৰথমত আহিলোঁ, বছ এইটো এনেকৈ ধৰণৰ হৈ গ'ল। এতিয়া এই লগটোত ক্লিক কৰাৰ লগে লগে এনেকৈ চাবিটো ওলাই পৰিব। চাবিটো ওলোৱাৰ লগে লগে চাবিটোত ক্লিক কৰি দিব। চাবিটো ক্লিক কৰাৰ পিছত এক্সাম্পল এইটো অকণমান এনেকৈ পাৰ কৰি দিলোঁ, ইয়ালৈকে পাৰ কৰি দিলোঁ, লগটো এনেকৈ ধৰণৰ দি দিলোঁ যেনে মই ইয়াত ইয়াত আনি দিলোঁ। পুনৰ আকৌ এনেকৈ আনিলোঁ ইয়াত, পুনৰ আকৌ লগটো তললৈ আনিলোঁ, ইয়াত আনিলোঁ। তাৰপাছত পুনৰ এইটো এনেকৈ পাৰ কৰি দিওঁ, অলপ লৈ যাওঁ, পুনৰ লগটোক মই ওপৰত দি দিলোঁ, পুনৰ এনেকৈ আনি দিলোঁ, আকৌ এক্সাম্পল মই ইয়ালৈ আনি দিলোঁ। নিজৰ কথামতে নিজৰ খুচি মতে কেনেকৈ আনে আনিব পাৰে আপোনালোকে মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াত পুনৰ ইয়াত আনি দিলোঁ, তাৰপাছত পুনৰ এক্সাম্পল মই এই চুকত লৈ গৈ সৰুকৈ থৈ দিলোঁ, এইটো লগৰ এক্সাম্পল ইয়াত থাকি যাব। তাৰপাছত ইয়াত ক্লিক কৰি দিলোঁ, বছ এতিয়া চাই ল'ব পাৰে। এতিয়া প্লে' কৰি চাওঁ কেনেকৈনো হৈছে এইটো, যি ধৰণে মই লগৰটো মানে এডমিশ্যন কৰাবৰ কাৰণে দেখ হেৰি ফাংচনবোৰ কৰা হৈছিল সেইমতে এইটো ঘূৰিছে, এইটো এনেকৈ ধৰণৰ দেখা পাব, এইটো লগৰটো ঘূৰিছে। ইয়াতকৈ আৰু বেলেগ বেলেগ ডিজাইনটো আপোনালোকে দিব পাৰিব, নিজৰ পচন্দৰ মতে দিব পাৰিব, আপোনালোকক যেনেকৈ ইচ্ছা সেই তেনেকৈ ধৰণে ব্যৱহাৰ কৰিব পাৰিব, এইটো তাত থাকি যাব। এতিয়া পুনৰ মই এটা লিখি দেখুৱাইছোঁ, এক্সাম্পল মই এটা লিখি দিম, চেনেলটোৰ নাম লিখিম যেনিবা। লেয়াৰত যাব, পুনৰ লেয়াৰত গৈ টেক্সত যাব, টেক্সত গৈ এক্সাম্পল মোৰ চেনেলৰ নামটো লিখি দিওঁ মই, জে জেট হাজং লাৰ্ণিং কৰ্ণাৰ, এইটো লিখি দিলোঁ। লিখাৰ পিছত অ'কে কৰি দিলোঁ, বছ অ'কে কৰাৰ পিছত আপোনালোকে ফণ্ট চেঞ্জ কৰি ল'ব পাৰে, নকৰিবও পাৰে, কথা নাই, মই এইটো এনেকৈ ধৰণে ৰাখি দিছোঁ, ফণ্টটো চেঞ্জ নকৰিলোঁ যেনিবা, বেলেগ ফণ্ট নলগাওঁ। এক্সাম্পল মই ইয়াত এতিয়া কালাৰটো চেঞ্জ কৰি দিওঁ, কালাৰটো চেঞ্জ কৰি কালাৰত যাব, ৰেড লগাই দিলোঁ, অলপ বেয়া লাগিছে, ইয়ালৈ কৰি চাওঁ, অঁ ইয়ালৈতো অলপ ভাল লাগিছে। আউটলাইন লগাই দিওঁ, আউটলাইনত গৈ কিনে অন কৰি কিনে ইয়াত এইটো দি দিলোঁ, ৰেড দি দিছোঁ, এনেকৈ হৈছে, এইটোও ভাল লাগিছে।
এটা যেনেবা মই এই ইয়াত বেকগ্রাউন্ডটো দি দিওঁ, ইয়াত বেকগ্রাউন্ডটো দি দিওঁ, বেকগ্রাউন্ডটো এটা কালার দি দিওঁ, এইটো দিলোঁ, বেকগ্রাউন্ড কালার হয়ে গেল, এইটো অন করে দিও, কমপ্লিট হয়ে গেল। এইটো এক্সাম্পল ইয়ার তলত দিবর বাবে, এইটো এটি ইয়ার আমি এনিমেশন করিম, কিন্তু তার আগতে এইটু সমানকে ইয়ার যিমানটো দীঘল আমি বেকগ্রাউন্ড লৈছিলোঁ সিমানটো দীঘল কৰি দিলোঁ। কৰি প্রথমলে আহিলোঁ, প্রথম অহার লগে এই চাবিটো ক্লিক করে দিলোঁ, চাবিটো ক্লিক করার লগে লগে পুনৰ এনে অলপ লৈ যাওঁ আঁতৰলৈ, ইমানটো লৈ আহিলোঁ, ইয়াত ইয়াত দি দিলোঁ, আকৌ এনেকে লৈ আহিলোঁ, আকৌ এইটো এনেকৈ দি দিলোঁ, আকৌ এইটো এনেকৈ লৈ গৈছোঁ, আকৌ এইটো এনেকুৱা ইয়াত খুন্দা খুৱাই দিওঁ, আকৌ এইটো এনেকৈ অলপ আগবঢ়াই দিলোঁ, আকৌ আগবঢ়াই এনেও এনেকৈ দি দিলোঁ, পুনৰ এইটো ইয়াৰ অকণমান জেগা থাকিলে এইটো বছ মৃদুলটো আনি এৰি দিলোঁ, বছ ইয়াত ক্লিক কৰি দিলোঁ, এইটো এনিমেশ্যন হৈ গ'ল। এতিয়া আমি আকৌ প্লে' কৰি চাওঁ, এইটো যিটো চেনেলৰ নেম সেইটো এনেকৈ এনিমেশ্যন হৈ ঘূৰি থাকিব। এনেধৰণে আপোনালোকে নিজৰ পচন্দমতে কোনটো কি হিচাপত দিব পাৰি সেইটো ধুনীয়াকৈ ইয়াত ঘূৰিব ঘূৰাব পৰা যাব। এক্সাম্পল মই লগৰটো ডিলিট কৰি দিওঁ, ডিলিট কৰি দিলোঁ, তাত যেনিবা এক্সট্ৰা ভিডিঅ' মই কিবা এটা দি দিম, এইটো চাব এনেকুৱা ধৰণৰ এইটো ধুনীয়াকৈ আপডাউন হৈ থাকিব, আপডাউন হৈ থাকিব। আৰু যদি আপোনালোকে নিজৰ ফটো এনেধৰণে এনিমেশ্যন দি থৈ দিব বিচাৰে, তাৰ বাবে পুনৰ যাব লেয়াৰত, যাব লেয়াৰত গৈ মেডিয়াত যাব, মেডিয়াত গৈ কোনটোত আপুনি কোন ফটোটো দিব বিচাৰে বেকগ্ৰাউণ্ডটো ক্লিন কৰি থৈ দিব। মই এক্সাম্পল এটা ফটো ইয়াৰ পৰা দেখুৱাই দিম, এয়াকে লৈছোঁ আৰু আমাৰ মাইনাজনীকে লৈছোঁ, মই ইয়াত ইয়াৰ পৰা আৰম্ভ কৰিম, ইয়াকো ফটোটো বেকগ্ৰাউণ্ডটো যিমান দীঘল সিমান দীঘলকৈ ধুনীয়াকৈ জোখত এৰি দিব। আকৌ প্ৰথমত যাব, প্ৰথমত গৈ লগে চাবিটোত ক্লিক কৰিব, চাবিটোত ক্লিক কৰাৰ পিছত এইটো এনেকৈ ধুনীয়াকৈ যাব, বছ তাৰপিছত ইয়াকো ফটোটো ধুনীয়াকৈ ইয়াত এৰি দিলে, পুনৰ এনে পুনৰ আকৌ আগবঢ়াই দিব, বছ ইয়াত আহিলে পুনৰ এইটো এইটো ধুনীয়াকৈ ইয়াত থৈ দিলোঁ, পুনৰ আকৌ এইটো এনেকৈ দিলোঁ। আপোনালোকে পচন্দ কেনেকৈ কৰে কৰিব বিচাৰে পাৰিব, মই যেনিবা চিম্পল এটা আপোনালোকে এক্সাম্পল দেখুৱাই দিছোঁ, আপোনালোকে নিজৰ খুচি বছে ধুনীয়াকৈ আপোনালোকে ভবা মতে কামবোৰ কৰিব পাৰিব। বছ এইটো ইয়াত থৈ দিলোঁ, পুনৰ এইটো ইয়াত ধুনীয়াকৈ ইয়াক মাজত আনি এৰি দিলোঁ, ইয়াত ক্লিক কৰি দিলোঁ, বছ এতিয়া চাই লওঁ, প্লে' কৰি চাওঁ, এইটো এইটো ধুনীয়াকৈ গৈছে। এনেধৰণে আপোনালোকে নিজৰ পচন্দমতে ইচ্ছা অনুযায়ী খুচি মতে ধুনীয়াকৈ এনিমেশ্যনটো এই চাবিৰ সহায়ত দিব পাৰিব। গতিকে বন্ধুসকল যদি বুজিব পাৰিছে তাতে হাজাৰ হাজাৰ ধন্যবাদ থাকিল, আৰু যদি বুজিব পৰা নাই তেন্তে কমেণ্ট বক্সত আপোনালোকে জনাই দিব, মই কমেণ্টতে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। আৰু এটা দেখুৱাই দিছোঁ, লেয়াৰতে যাব, লেয়াৰত গৈ মেডিয়াত যাব, মেডিয়াত গৈ কেমেৰাত যাওঁ। এক্সাম্পল মই এই ফটোকে লৈছোঁ, এই ফটোটোকে লৈ কিনে কৰ্প কৰি লওঁ, অলপ কৰ্প কৰি এনে কৰ্প কৰি ল'লোঁ মই, তাৰপিছত এই কাম কৰি ইয়াক পুনৰ ক্ৰমাকীত যাওঁ, ক্ৰমাকীত গৈ ইয়াক বেকগ্ৰাউণ্ডটো ক্লিন কৰি দিওঁ, বছ বছ মিলি গৈছেগৈ, বছ তাৰপিছত ইয়াক সমান কৰি দিওঁ, বেকগ্ৰাউণ্ডটো সমান ডাঙৰ কৰি দিওঁ ধুনীয়াকৈ, বছ ইমানটো লৈ আহিলোঁ, অহাৰ পিছত ইয়াক অলপ ডাঙৰ কৰি দিওঁ। এতিয়া মই চাবি ব্যৱহাৰ কৰিম, ইয়াক এই কি এনিমেশ্যনটো ব্যৱহাৰ কৰিম মানে মই ইয়াক অলপ কিবা এটা টেকনিক ব্যৱহাৰ কৰি দিম। এতিয়া চাই থাকিব, চাবিটোত ক্লিক কৰিলোঁ, চাবি ক্লিক কৰাৰ লগে লগে ইয়াক ইমানটো লৈ গ'লোঁ, ইয়াক এক্সাম্পল এইপিনে লৈ গ'লোঁ, এনেকৈ লৈ গ'লোঁ, আকৌ এইপিনে এইটো দিলোঁ, আকৌ এইটো এনেকুৱাকৈ লৈ গ'লোঁ, আকৌ এইটো গ'লোঁ, বছ আকৌ এইটো তললৈ লৈ আহিলোঁ, তললৈ আহিলে যিটো আকৌ ডাঙৰ হ'ব, এইটো লৈ আহিলোঁ, পুনৰ এইটো এনেকৈ যেনিবা ওপৰলৈ লৈ যাওঁ, আকৌ পুনৰ সৰুকৈ এনেকৈ ডাঙৰকৈ যাবগৈ, এইটো বছ পাৰ কৰি দিলোঁ। এতিয়া চাই ল'ব এইটো কেনেকুৱা ধৰণৰ এনিমেশ্যন হ'ল, এতিয়া প্লে' কৰি চাওঁ, এইটো এনেকৈ ধৰণৰ এইটো উৰি গৈছেগৈ, উৰি যোৱা ধুনীয়াকৈ তলৰ পৰা ওপৰলৈ ধুনীয়াকৈ গৈছেগৈ, আকৌ তললৈ নামিছে, এনেধৰণে
আৰু ভেৰিয়াস এনিমেশ্যন আৰু ইচ্ছামতে ভাৱমতে ধুনীয়াকৈ দিব পাৰিব। মই জাষ্ট উদাহৰণ দেখুৱাই দিছোঁ আপোনালোকক। আৰু বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্রাইবটো কৰিবলৈ একেবাৰে নাপাহৰিব।